Namaskar, apuni sai ase big breaking ma joint tomato goswami. Dergaot nika hongurito hoi pot durkotona. E pot durkotona duzonor titate mritu, osinato bahone bai karuhi mohotialuzai. Mrito jubok duzon hose, dergaor babatu das aru biki husein. Dergaon basastan or homipot hongurito hoi, e durkotona. Dergaot nika hongurito hoi ta huka boho pot durkotona. দুজনক যুবক ইটাতে প্রাণ হিরুয়াবলকিয়া হল অসিনাক্ত বাহনৰ খুন্দাত মৃত যুবক দুজনৰ পৰিচয় জনাইছো দেৰগাঁৱৰ বাবাটো দাস আৰু বিকি হুছেইন দেৰগাঁও বাছ স্থানৰ সমীপত এই দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে অসিনাক্ত বাহন ইফালে মঙ্গলদৈটো ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনা থিতাতে মৃত্যু এজন ছাত্ৰৰ গুৰুতৰভাৱে আহত হয় আন দুজন ছাত্ৰ জানিব পৰা অনুসৰি একেখন বাইকতে গৈছিল তিনিজন ছাত্ৰ টিউচনলৈ গৈ থকা সময়ত দুৰ্ঘটনাত পতিত হয় মৃত ছাত্ৰজনৰ নাম ৰফিকুল ইছলাম আহত ছাত্ৰ দুজন আব্দুল গনি আৰু ৰাজিদুল হক আটাইকেইজন ছাত্ৰৰে ঘৰ মঙ্গলদৈ বাকপৰি বুলি জানিব পৰা হৈছে নীলৰঙৰ এই বাইকখনত তিনিজন ছাত্ৰ একেলগে গৈছিল টিউচনলৈ আইন উলংঘা কৰি এনেদৰে এখন বাইকত তিনিজনে যাত্ৰা কৰিছিল আৰু যাৰ পৰিণতি দুৰ্ঘটনা পতিত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে এজন ছাত্ৰ থিতাতে মৃত্যু দুজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই দুৰ্ঘটনাত এখন কি জায়গা দুজন মানে হেৰি হৈছে আৰু Tiuson jabo hisile. Gilamar gari loya hisile mana Mongolder para Nepal tani got mana tiuson kuri bo hisile. Tar bisot mana full speedot hisile lora tuta mana speedot hisile the turning lobo khumat mana tuhal lora ata gari hisile. Barso kya telaga ta hisile tar bisot mana turning tu luar khumat mana gari kunda lagi hisile. Kunda lagar bisot luar ata মানে দিন চলাইছিল ই মানে লগালগ ডেড আৰু পিছফালে বহি থকাটো মানে হাত ভৰি ভাঙিছে ভঙাৰ পিছত আৰক্ষী আহিছিল আৰক্ষী গাড়ী গেটে উঠাই লৈ গৈছে মৰিগাঁৱত আছুৰ অষ্টাদশ অধিৱেশনৰ আজি দ্বিতীয়টো দিন আছুৰ অধিৱেশনক কেন্দ্ৰ কৰি মৰিগাঁৱত উখল মাখল পরিবেশ অধিবেশনত অংশগ্রহণের বাবে মরিগাঁওত ভিড় করেছে আসুর হাজার হাজার প্রতিনিধিয়ে আজি উলিবা হব বর্ণাঢ্য সাংস্কৃতিক শোভাযাত্রা সাংস্কৃতিক শোভাযাত্রাত আসুর প্রতিনিধি স্থানীয় লোকর লগতে লক্ষাধিক লোকেও অংশগ্রহণ করব এই অধিবেশনতে কার্যকরী করা হব আসুর সপ্তদশ দুলিয়াজান অধিবেশনত গ্রহণ করা কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত ইয়ার উপরি বাংলাদেশের প্রত্যর্পণ চুক্তির দাবিত লওয়া হব প্রস্তাব আজি দ্বিতীয় দিনৰ কাৰ্যসূচীৰ বিষয়ে আমি সবিশেষ জানিম সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত অধিৱেশনস্থলীত আছে আমাৰ মৰিগাঁৱৰ সাংবাদিক পৱন জ্যোতি ডেকা পৱন পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হৈছো যি সাংস্কৃতিক শোভাযাত্ৰা এয়া হৈছে অধিৱেশনৰ মূল আকৰ্ষণ গতিকে কিমান সময়ত এই সাংস্কৃতিক শোভাযাত্ৰা বাহিৰ কৰা হ'ব লগতে প্ৰতিনিধি সভা আছে কি কি কাৰ্যসূচী আছে প্ৰতিনিধি সভাত কেনেকুৱা ধৰণৰ বিষয়বস্তুৱে স্থান লাভ কৰিব সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম নিশ্চয়কৈ জয়ন্ত ইতিমধ্যে যি পতাকা উত্তোলনৰ কামৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু মই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে ইয়াতে হাজাৰ হাজাৰ লোক সমাগম হৈছে কিয়নো এই যি পতাকা উত্তোলনৰ পিছতে আচলতে যি সাংস্কৃতিক শোভাযাত্ৰা সেই শোভাযাত্ৰা ইয়াৰ পৰা বাহিৰ কৰা হ'ব আৰু এনেদৰে আচলতে যিসকল যুৱতী যুৱতীসকলে ইয়াতে যি সমবেত কণ্ঠ হয় সমবেত কণ্ঠ পৰিৱেশন কৰিব মৰিগাঁও মহাবিদ্যালয়ৰ এইসকল ছাত্ৰী এখেতসকলে আচলতে ইয়াতে সমবেত কণ্ঠ যি পৰিৱেশন কৰিব আৰু ইয়াত বহু লোকৰ সমাগম ঘটিছে জয়ন্ত এক কথা ক'বলৈ গ'লে মৰিগাঁও এতিয়া উদুলি উদুলি হৈ আছে কাৰণ যি সদৌখন ছাত্ৰখণ্ডৰ যি বাৰ্ষিক অধিৱেশন এই অধিৱেশনৰ বাবে আচলতে বহু দিনৰ পৰা প্ৰস্তুতি চলি আছিল আৰু প্ৰস্তুতিৰ অন্তত আচলতে সফল হ'বলৈ গৈ আছে এই অষ্টাদশ বাৰ্ষিক অধিৱেশন আমাৰ লগত উপস্থিত আছে সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ সভাপতি দীপুল নাথ দীপুল নাথৰ পৰা জানিবলৈ চেষ্টা কৰিম পৰৱৰ্তী কিমান সময়ত আচলতে এইসমূহ কাৰ্যসূচী আৰম্ভ হ'ব আৰু কেনেকুৱা প্ৰস্তুতি কেনেকুৱা
ইমতে সদৌহম ছাত্রহন্তা সম্মানে ভাবপ্ত হওয়াতে উপলহমা ডাঙরিয়া নিজে আহি ইয়াত পরিদর্শন করে আছে গোটে বিষয়খিনি আর কিছু সময় পিছতে আমার পতাকা উত্তোলন হবো প্রথম কার্যসূচী তারপরে আমার শহীদ তপন হবো সেই শহীদ তপন সদৌহম ছাত্রহন্তা সম্মানীয় সাধারণভাবে শঙ্করজ্যোতি বৰুৱাডাঙৰে মুকলি করব তারপরে আমার বিশাল সাংস্কৃতিক শোভাযাত্রা হবো এই সাংস্কৃতিক শোভাযাত্রা উদ্বোধন করব সদৌহম ছাত্রহন্তা সম্মানীয় মুখ্য উপদেষ্টা ডক্টর সমুজল কুমার ভট্টাচার্য ডাঙরিয়ায় ইতিমধ্যে লোকে লোকান্য হয়ে পড়ছে মরিগাঁও জেলাখনের বিদ্যালয় মহাবিদ্যালয় ছাত্রছাত্রীসকলে ইয়ালৈ আহিবলৈ ঢাপলি মেলিছে সকলে এটাই কথা যে মরিগাঁও জেলাখনের যে ঐতিহ্য পরম্পরা সেই ঐতিহ্য পরম্পরা যেন এই শোভাযাত্রার জড়িয়ে যেন সমগ্র অসমলে বিয়পাই দিব পারে ইতিমধ্যে আপনাদের দেখিছেই যে আই মাতৃসকল ইয়ার ওসর পাজর আই মাতৃসকল মরিগাঁও জেলাখনের সকল আই মাতৃ ইয়াত উপস্থিত হয়েছে সকলে অসমীয় সাজপার পিঁধি পরিধান করে ইয়াত উপস্থিত হয়েছে গতিকে আমার গায়ন বায়নের দল উপস্থিত হয়েছে আমার মরিগাঁও জেলার যে ঐতিহ্য আছে পবিতরা জুন বিল কমিটি ভাওনা সকল আমার যে মরিগাঁও জেলাখনের নদী খাল বিল সেই সকল প্রতীকী আমি যাতে ফুটাই তুলব পো সমগ্র অসমলে যাতে বিয়পাই তুলব পো তারই আমার এই সাংস্কৃতিক শোভাযাত্রার যে উদ্দেশ্য আর সেই উদ্দেশ্য সফল করার কারণে দীপানিশী পরিশ্রম করে আসলে 27খন উপসমিতিয়ে আর যে 27খন উপসমিতি দীপানিশী পরিশ্রম সেই পরিশ্রমে যেন আজি ফল ধরেছে সমগ্র অসমের যে আমার অতিথিসকল আহিছে সেই অতিথিসকলে আমার কবল হয়েছে যে মরিগাঁওবাসী রাইজর যে আহ্বান পাইছে সেই আহ্বানে আশ্বস্ত হয়েছে আর আমি আশা রাখিছো যে সমগ্র মরিগাঁওবাসী রাইজ যখন এটি অহা নাই আহক এই অধিবেশনের অঙ্কিতা হোক এই অধিবেশনের অঙ্কিতা আমার আশীর্বাদ করো যাতে আমি ইতিবাচক বার্তা যে 10000 ছাত্রবন্দী মরিগাঁও আহিছে সেই মরিগাঁও 10000 ছাত্রবন্দী যাতে একটা ভাল বার্তা লৈ যাব পারে ভাল মন লৈ যাব পারে মরিগাঁও যে দুখিয়া জেলা বলে যে একটা কথা আছে মরিগাঁও জেলাখন যে দুখিয়া হব পারে কিন্তু জনবল যে আছে জনবল না থাকবে পারে জনবল যে আছে সেই কথা যাতে আমি প্রমাণ করে দিব পারো আমার একটা এই সুযোগ আর এই সুযোগ গ্রহণ করবলে সকল মরিগাঁওবাসী রাইজক আমি অনুরোধ জানাইছো নিশ্চয়কৈ নিশ্চয়কৈ এনেদরে আসলে সভাপতিগৰাকীয়ে তেখেতৰ বক্তব্য ৰাখিলে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিসকল ইয়াতে অন্তঃশিল্পী আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেকুৱা লাগিছে অধিৱেশনত আহি বহুত ভাল লাগিছে প্ৰথমবাৰৰ বাবে আমাৰ মৰিগাঁও ছাত্র সংস্থাৰ অধিৱেশন অষ্টাদশ অধিৱেশন আয়োজন কৰা হৈছে বহুত ভাল লাগিছে আৰু আমি একেলগে সমবেত সংগীত গাম সেই সংগীত যদি সম্ভৱ হয় এফাকি আমি শুনিব চেষ্টা কৰিম হে সহিত তোমাক সহস্র প্রণাম তোমার তেজর শপথ ললো রাখিম জননীর মান তোমার তেজর শপথ ললো রাখিম জননীর মান হে সহিত তোমাক সহস্র প্রণাম ধন্যবাদ ধন্যবাদ মই আৰু কথা পাতিবলৈ চেষ্টা কৰিম আচলতে বহু কলেজৰ ছাত্ৰী ইয়াত উপস্থিত হৈছেহি তোমাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা লাগিছে ইয়াত ভালে লাগিছে কিমান আহিছে আপোনালোকে কিমান দিনৰ প্ৰস্তুতি বহু দিনৰ পৰা আহিছে ইয়াত অংশগ্ৰহণ কৰি নিজকে গৌৰৱিত হৈছে নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে মই পৰিৱেশ দেখাবলৈ যত্ন কৰিছোঁ এয়া আচলতে এক নান্দনিক পৰিৱেশ আৰু উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে মৰিগাঁও লক্ষ্মীনাথ বেজবৰুৱা যি ক্ষেত্ৰ ইয়াত উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে ইয়াত গান বহু লোকৰ সমাগম ঘটিছে আচলতে গায়ন বায়নকে আদি কৰি বিভিন্ন লোক ইয়াত আহিছে আৰু এই যি পতাকা উত্তোলন শহীদ তৰ্পণ আৰু যি শোভাযাত্ৰাই হওক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব আৰু আৰু দৃশ্য দেখাবলৈ চেষ্টা কৰিছো নিউজ 18 অসম বৈশিষ্ট দৰ্শকক আমাৰ লগত আছে কথা পাতিবলৈ চেষ্টা কৰিম তেনেকুৱা অনুভৱ আদৰণি জনাইছো সকলোৱে ইয়াত সহায় সহযোগ কৰক আমি এতিয়া ইয়াত পতাকা উত্তোলনৰ উৰুলি দিবৰ কাৰণে ৰখি আছো তাৰপিছতে শহীদ তৰ্পণ হ'ব তেতিয়া নিশ্চয়কৈ নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো এনেদৰে আচলতে দেখাবলৈ চেষ্টা কৰি আচলতে বগৰা মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী ইয়াত এনেকে অংশগ্ৰহণ কৰিছে তেনেকে শংকৰ মাধৱ মহাবিদ্যালয় আৰু বিভিন্ন বিভিন্ন ঠাইৰ পৰা আচলতে ইয়াতে সমাগম ঘটিছে পৱন এই সাংস্কৃতিক শোভাযাত্ৰাত বিশিষ্ট অতিথি হিচাপে কোন কোন উপস্থিত থাকিব ভাল কারণ অষ্টাদশ অধিবেশন মরিগাঁওত হয়েছে আমার কারণে বহু সৌভাগ্য বিষয় গতি আমি বহুত ভাল পাইছো আর আমি সকল মহিলা উৎসাহত ওলাই আহিছো বহুত ভাল লাগিছে আমার আজি আমি শহীদ নিশ্চয়কৈ নিশ্চয়কৈ আচলতে চবে উৎসাহী কিয়নো ইয়াত অংশগ্ৰহণ কৰিব আহি এক ঐতিহাসিক ক্ষণৰ আচলতে সাক্ষী হৈছে এইসকল লোক কিয়নো এই যি সদৌখন ছাত্ৰসন্থাৰ অধিৱেশন ইয়াত এতিয়ালৈকে অনুষ্ঠিত হোৱা নাছিল আৰু মোৰ প্ৰত্যাশিত যি অধিৱেশন এই অধিৱেশন
ইয়াতে আজি হবল হৈ আছে আৰু ইয়াত অংশগ্ৰহণ কৰি সঁচাকৈ আচলতে নৈগাঁও বাকী ৰাইজ আচলতে গৌৰৱান্বিত কিয়নো এনেদৰে জাতীয় অনুষ্ঠানত আচলতে অংশগ্ৰহণ কৰি নিজে গৌৰৱ অনুভৱ কৰা হয় কথা চেষ্টা কৰিম অনুভৱ কেনেকুৱা কিমান দিনৰ প্ৰস্তুত নাই কালিহে গম পাইছো আমি নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে কিছু কালি গম পাইছো যদি তেখেতসকল অধ্যয়নৰ বাবে বাহিৰত থাকে সেইবাবে কালি আহিছে আৰু লগে লগে এই যি অনুষ্ঠান এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আহিছে এয়া এয়া আচলতে এক নান্দনিক পৰিৱেশ যন্ত্ৰ কিয়নো এনেধৰণৰ যি জাতীয় অনুষ্ঠানৰ অধিৱেশন বা অধিৱেশনত অংশগ্ৰহণ কৰিব পাৰে তালে নিজকে প্ৰকৃতাৰ্থত আনন্দ উপভোগ কৰে আৰু এয়া মৰিগাঁও যি লক্ষ্মীনাথ বেজবৰুৱা সমন্বয় ক্ষেত্ৰ এই সমন্বয় ক্ষেত্ৰত আচলতে এনেদৰে যি অংশগ্ৰহণ কৰিছে নিশ্চয় পৱন এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক পৱনে এই মুহূৰ্তত সবিস্তাৰে আমাক দেখুৱালে আছুৰ মৰিগাঁও অধিৱেশনৰ পৰিৱেশ য'ত সাংস্কৃতিক শোভাযাত্ৰাৰ বাবে সাজু হৈছে দহ সহস্ৰাধিক প্ৰতিনিধি লগতে হাজাৰ হাজাৰ লাখ লাখ লোকে এই আজি সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব লক্ষাধিক লোকে অংশগ্ৰহণ কৰি সাংস্কৃতিক শোভাযাত্ৰা জীপাল কৰি তুলিব আৰু তাৰ প্ৰস্তুতি এই মুহূৰ্তত চলি আছে কেইবাটাও কাৰ্যসূচী আছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজিৰ প্ৰতিনিধি সভাত গ্ৰহণ কৰা হ'ব আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।